অকণমান মোৰ কিবা সৰু কথা এটাত মানসিক চাপ পৰিছে, টেনশ্যনত আছোঁ, তেওঁলোকে ভাবি লয় যে হয় মই আকৌ বিষণ্ণতাৰ ৰোগৰ দ্বাৰা আক্ৰান্ত হৈছোঁ নেকি, এংজাইটি বা উদ্বিগ্নতাৰ ৰোগৰ দ্বাৰা আক্ৰান্ত হৈছোঁ নেকি। গতিকে কেতিয়াবা সৰু সমস্যাটোকে ডাঙৰকৈ ভাবি লোৱাৰো এটা মানসিকতা লাহে লাহে আহি পৰিছে। ক্ৰিশ্চন এংজাইটি বা অন্যান্য মানসিক অসুখবিলাক দেখা বয়সত হোৱা বেমাৰ, সেইটো নহয় যে বয়স হ'লেহে হ'ব বুলি কথা নাই। প্ৰথম কথা, নিচাযুক্ত বস্তু এক প্ৰকাৰৰ মানসিক অসুখ। আৰু দুই নম্বৰ কথা, কেতিয়াবা আকৌ ডিপ্ৰেশ্যন এংজাইটিৰ কাৰণে নিচাযুক্ত বস্তুৰ সহায় লৈ যে টেনশ্যন কমাবলৈ মই কিবা এটা নিচা লওঁ, যে মোৰ ইমানখিনি টেনশ্যন, ইমানখিনি ঘৰুৱা সমস্যা, পঢ়া শুনাৰ সমস্যা, তাৰ কাৰণে মই হয়তো সন্ধিয়া এটা চিগাৰেট খাইছোঁ, বা কেতিয়াবা দেওবাৰ বা শনিবাৰে মই এলকহল বিয়েৰ খাইছোঁ, ঠাণ্ডা বুলি গৰম বুলি। যে অপৰাধ প্ৰৱণতা বা অপৰাধ কৰা লোকসকলেই মানসিক ৰোগ নহয়। আৰু যদি আমি আমাৰ আইনী ব্যৱস্থাটো যদি কঠোৰ হয়, আমি যদি ধৰ্ষণকাৰীক দৃষ্টান্তমূলক শাস্তি সোনকালে দিব পাৰোঁ, আৰু আইনী প্ৰক্ৰিয়াটো যদি তৎকালীনভাৱে আমি যদি সফল কৰি তুলিব পাৰোঁ, তেতিয়া মানুহে ধৰ্ষণৰ প্ৰতি ভয় কৰিব। নমস্কাৰ, বৰ্তমান সমাজৰ বাবে এক সচেতনমূলক প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছোঁ। বৰ্তমান সময়ত নৱপ্ৰজন্মৰ মাজত দেখা দিয়া ডিপ্ৰেশ্যন, এনজাইটি এইসমূহ সমস্যা আমি আচলতে বিশদভাৱে আলোচনা নকৰোঁ। বিশেষকৈ অভিভাৱকসকলে এই ক্ষেত্ৰত সজাগ হোৱাটো উচিত, তেওঁলোকেও জনাটো উচিত যে আচলতে এইসমূহ মানসিক সমস্যা বা অসুখ কি কাৰণে তেওঁলোকৰ সন্তানটিলৈ আহিব পাৰে, অথবা ইয়াক সাধাৰণ বুলি গণ্য কৰি, মামুলি বুলি গণ্য কৰি এৰি দিয়াটো উচিত নেকি, বা ইয়াৰ প্ৰতিকাৰসমূহ কি হ'ব পাৰে। লগতে অপৰাধ প্ৰৱণতা, যিসমূহ আমি দৈনন্দিন জীৱনত দেখি থাকোঁ, হত্যা, হিংসা, ধৰ্ষণৰ বিভিন্ন ধৰণৰ ঘটনা, গতিকে অপৰাধ প্ৰৱণতাসমূহ কেনেদৰে গঢ় লৈ উঠে, ইয়াৰ কাৰক বা লক্ষণসমূহ কি, আৰু ইয়াক কিদৰে ৰোধ কৰিব পাৰি, ইয়াৰ বিষয়ে বিশদভাৱে আলোচনা কৰিবলৈ আমি আজি আহি উপস্থিত হৈছোঁ যোৰহাটৰ মনোৰোগ চিকিৎসক ডক্টৰ দীপজ্যোতি বৰাৰ ওচৰত। তেখেতৰ সৈতে আমি সমগ্ৰ বিষয়সমূহক লৈ বিশদভাৱে আলোচনা কৰিম। প্ৰথম কথা, ডিপ্ৰেশ্যন বা বিষণ্ণতাবোধ বা এংজাইটি বা উদ্বিগ্নতা অকল যে বৰ্তমান সমাজতেই আছে বা এতিয়াহে হৈছে তেনে কোনো কথা নাই, আগতেও আছিলে। এই ধৰণৰ অসুখৰ ধাৰণা আজিৰ পৰা শ শ বছৰ আগৰ পৰাই আমি জানো বা বুজি পাইছিলোঁ। কিন্তু আজিকালি কি হৈছে, সজাগতাৰ কাৰণে এতিয়া ধৰি লওক আপোনালোকে আগবাঢ়ি আহিছে, বা অন্যান্য আমি ছ'চিয়েল মিডিয়াতে হওক বা নিউজ পেপাৰতে হওক, এই ধৰণৰ অসুখৰ বিষয়ে আমি সজাগ হৈ উঠিছোঁ। আৰু আমি বুজি পাইছোঁ যে আমাৰ দৈনন্দিন জীৱনত যিধৰণে আমাৰ শাৰীৰিক অসুখবিলাক দৰকাৰী, ঠিক সেইদৰে মানসিক সমস্যা বা মানসিক ৰোগবিলাকৰ বিষয়ে কথা পতা বা এই বিষয়ৰ বিষয়ে আলোচনা কৰা বা তাৰ সমাধানৰ সূত্ৰ আৱিষ্কাৰ কৰা, সেইবিলাকো দৰকাৰী। গতিকে আজিৰ যোৱা দুটা দশক জুৰি আমি ডিপ্ৰেশ্যন বা এংজাইটিৰ বিষয়ে ক'বলৈ বা মুকলিকৈ আলোচনা কৰিবলৈ এতিয়া আগবাঢ়ি আহিছোঁ। আৰু দেখা পোৱা যায় যে স্কুলীয়া বা কলেজীয়া ল'ৰা ছোৱালীবিলাকেও এই ধৰণৰ মানসিক অসুখ বা ব্যাধিবিলাকৰ বিষয়ে জানিবলৈ উৎসুক হৈ উঠিছে আৰু সহজভাৱে ল'বও পাৰিছে। আৰু আপুনি কোৱাৰ দৰে ডিপ্ৰেশ্যন বা এংজাইটি তুলনামূলকভাৱে সঁচাকৈয়ে এতিয়া আমাৰ সমাজত লাহে লাহে বাঢ়ি উঠিছে। তাৰ কাৰণ বা কাৰক এটাই বুলি ক'ব নোৱাৰি, বিভিন্ন ধৰণৰ কাৰক কাৰণৰ কাৰণে এই ধৰণৰ অসুবিধাবিলাক আমাৰ যুৱচামৰ মাজত বিশেষকৈ বেছিকৈ হোৱা দেখা যায়। তাৰ প্ৰথম কাৰণটো হৈছে আমাৰ যিটো সামাজিক ব্যৱস্থাৰ এটা সলনি যোৱা দশক জুৰি আপোনালোক আমি সকলোৱে অনুভৱ কৰিছোঁ যে সামাজিক ব্যৱস্থাটো সলনি হৈছে। মেইনলি ইণ্টাৰনেটৰ যুগত বা সামাজিক মাধ্যমৰ যুগত, ছ'চিয়েল মিডিয়া বা অন্যান্য ধৰণৰ এপছবিলাকৰ জৰিয়তে আমি এটা তুলনামূলকভাৱে এটা ঘপককৈ যোৱা 5-10 বছৰৰ ভিতৰত আগৰ সময়তকৈ আমি ঘপককৈ এটা নতুন পৰিৱেশলৈ আমি আহিছোঁ। আৰু নতুন পৰিৱেশত অহাৰ লগে লগে আমাৰ যিটো প্ৰতিযোগিতামূলক ধাৰণা সেইবিলাকো বাঢ়ি গৈছে। এতিয়া দেখা পোৱা গৈছে যে আমাৰ লাইফষ্টাইলবিলাক আগৰ দৰে হৈ থকা নাই। গতিকে এই প্ৰতিযোগিতামূলক পৃথিৱীত আমি চলিবলৈ হ'লে নতুন নতুন আমাৰ সমস্যা বা চাপৰ আমি সন্মুখীন হৈছোঁ। আৰু এই নতুন নতুন চাপবিলাকৰ কাৰণে হয়তো আমাৰ উদ্বিগ্নতাজনিত ৰোগ বা বিষণ্ণতাজনিত ৰোগ লাহে লাহে বৃদ্ধি পাব ধৰিছে। এতিয়া দেখা পোৱা গৈছে যে ক'ভিডৰ পিছত যোৱা 3 বছৰ বা 2 বছৰৰ ভিতৰত বিষণ্ণতাজনিত ৰোগৰ সংখ্যা 25% বাঢ়িছে। অকল ক'ভিডৰ কাৰণেই বুলি নহয়, ক'ভিডৰ পিছত হোৱা বিভিন্ন ধৰণৰ সামাজিক, আৰ্থসামাজিক বা শৈক্ষিক বা অন্যান্য দিশত যিখিনি ধৰণৰ আমাৰ সমাজত এটা নতুন চাপ আহিলে, সামাজিক চাপ আহিলে, তাৰ কাৰণে আমি দেখিছোঁ যে এই ধৰণৰ উদ্বিগ্নতা বা বিষণ্ণতা ৰোগৰ লক্ষণ বাঢ়িছে। আৰু আমি নতুনকৈ যুৱচামে এই ধৰণে সজাগ হৈছে কাৰণে
তেওঁলোকে আগতকে সৰু নিজৰ লক্ষণ এটা যে মই অকণমান মোৰ কিবা সৰু কথা এটাত মানসিক চাপ পৰিছে, টেনশ্যনত আছোঁ, তেওঁলোকে ভাবি লয় যে হয় মই আকৌ বিষণ্ণতাৰ ৰোগৰ দ্বাৰা আক্ৰান্ত হৈছোঁ নেকি, এংজাইটি বা উদ্বিগ্নতাৰ ৰোগৰ দ্বাৰা আক্ৰান্ত হৈছোঁ নেকি। গতিকে কেতিয়াবা সৰু সমস্যাটোকে ডাঙৰকে ভাবি লোৱাৰো এটা মানসিকতা লাহে লাহে আহি পৰিছে। এইটো বিৰাট ভাল কথা, ভাল প্ৰশ্ন। কাৰণ আমি দেখোঁ যে ডিপ্ৰেশ্যন, এংজাইটি বা অন্যান্য মানসিক অসুখবিলাক দেখা বয়সত হোৱা বেমাৰ, এইটো নহয় যে বয়স হ'লেহে হ'ব বুলি কথা নাই। যিমানবিলাক ডিপ্ৰেশ্যন এংজাইটি তাৰে 70-80% দেখা বয়সত, 15-25 বছৰ বয়সত হয়। এতিয়া পৰিয়ালৰ লোকসকলে বহুতে এইটো মানি ল'ব নোখোজে যে ইমান সৰু ল'ৰাটো বেমাৰ কেলিয়া হ'ব, ইয়াৰ কি অভাৱ হৈছে, স্কুললৈ গৈছে, কলেজলৈ গৈছে, খোৱা পিন্ধা আমি যোগাৰ কৰিছোঁ, নিজৰ ফালৰ পৰা ল'ব লগা একো টেনশ্যনেই নাই, অথচ তাৰ বেমাৰটো কিয় হ'ব, কিন্তু তেনেকুৱা কোনো কথা নাই। এই ধৰণৰ খুব সাধাৰণতে বায়'লজিকেলি আমি সৰু বয়সত বা ডেকা বয়সত হোৱা দেখা যায়। আৰু কেতিয়াবা আকৌ বায়'মডেল বুলি কোৱা হয়, কেতিয়াবা আকৌ পিছৰ বয়সতো, ধৰি লওক 40-60 বছৰ বয়সতো কেতিয়াবা এই ধৰণৰ ৰোগ দেখা পোৱা যায়, বিশেষকৈ মহিলাসকলৰ ক্ষেত্ৰত। আৰু এটা কথা ক'বই লাগিব যে আজিৰ দিনত আকৌ কৈছোঁ নিচাসক্ততাৰে কথাই হওক বা অন্যান্য স্কুলৰ বা কলেজৰ প্ৰতিযোগিতামূলক ব্যৱস্থাৰ কাৰণেই হওক, মানুহৰ এই ধৰণৰ ডিপ্ৰেশ্যন, এংজাইটি ৰোগটো আগতকৈ বেছিকৈ প্ৰতিফলিত হৈছে। এইটো দুই ধৰণৰ কথা। প্ৰথম কথা, নিচাযুক্ত বস্তু এক প্ৰকাৰৰ মানসিক অসুখ, যদি অকল যদি এডিকশ্যনৰ কথা লৈ যাওঁ। আৰু দুই নম্বৰ কথা, কেতিয়াবা আকৌ ডিপ্ৰেশ্যন, এংজাইটিৰ কাৰণে নিচাযুক্ত বস্তুৰ সহায় লৈ যে টেনশ্যন কমাবলৈ মই কিবা এটা নিচা লওঁ, যে মোৰ ইমানখিনি টেনশ্যন, ইমানখিনি ঘৰুৱা সমস্যা, পঢ়া শুনাৰ সমস্যা, তাৰ কাৰণে মই হয়তো সন্ধিয়া এটা চিগাৰেট খাইছোঁ, বা কেতিয়াবা দেওবাৰে বা শনিবাৰে মই এলকহল, বিয়েৰ খাইছোঁ, ঠাণ্ডা বুলি, গৰম বুলি, বা ইমান পঢ়িছোঁ বুলি টেনশ্যনতে, চ' কিবা এটা কাৰোবাৰ বৈবাহিক সম্বন্ধ বা ৰোমান্টিক সম্বন্ধত খেলি মেলি লাগিছে, চ' সেইধৰণে তেওঁলোকে টেনশ্যনমুক্ত হ'বলৈ নিচাযুক্ত বস্তুৰ সহায় লয়। কিন্তু কথাটো এনেকুৱা, নিচা, যিকোনো নিচাই, যিকোনো পৰিমাণৰ নিচাই আমাৰ স্বাস্থ্যৰ পক্ষে, শাৰীৰিক আৰু মানসিক স্বাস্থ্যৰ পক্ষে ক্ষতিকাৰক। আৰু কোৱা হয় যে এই ধৰণৰ নিচাই ডিপ্ৰেশ্যন বা এংজাইটি বৃদ্ধিহে কৰে, যদিও প্ৰাৰম্ভিক পৰ্যায়ত ই কমাব যেন বা কমাইছে যেন অনুভৱ হয়, কিন্তু ৰেগুলাৰ সেৱন কৰাৰ ফলত ই এই ধৰণৰ সমস্যা বৃদ্ধি কৰে। বহুত একো টোপনি নাহে বুলি, যে মোৰ টোপনিটো কম, মই এলকহল অলপ লৈ এক পেক বা দুই পেক এলকহল ল'লে মোৰ টোপনি আহে বুলি কয়, কিন্তু দেখা পোৱা যায় যে ৰেগুলাৰ এলকহল সেৱনে বহুত টোপনিক নহাহে কৰে, টোপনি ফ্ৰেগমেণ্ট কৰে, মাজত টোপনিটো ৰাতি ভাগি যায়। চ' গতিকে যিকোনো ধৰণৰ নিচাযুক্ত বস্তুৱে ডেকা বয়সতে হওক বা পৰিপক্ক বয়সতে হওক আমাৰ স্বাস্থ্যৰ কাৰণে হানিকাৰক হয়। আত্মহত্যা বা দুটা প্ৰকাৰৰ, এটেম্পটেড ছুইচাইড বুলি কয়, যিটোৱে মানে আত্মহত্যাৰ যত্ন কৰিছে, আৰু এটা হৈছে কমিটেড ছুইচাইড, যি আত্মহত্যা কৰি লৈছে বা মৃত্যু হৈছে। এতিয়া এই ক্ষেত্ৰত যিটো আত্মহত্যাৰ যত্ন কৰা, সেইটো চবতকৈ বেছি, এটেম্পটেড ছুইচাইডৰ সংখ্যা বেছি, আৰু কমিটেড ছুইচাইডৰ, যি আত্মহত্যা কৰি মৃত্যুবৰণ কৰিছে, তাৰ সংখ্যা কম। আৰু এই আত্মহত্যাৰ প্ৰৱণতা অহা বা যত্ন কৰাৰ বেছিভাগ ক্ষেত্ৰত দেখা পোৱা যায় যে খুব ইম্পালচিভ, খুব সাধাৰণ কথাত, সামান্য কথাতে এই ধৰণৰ পদক্ষেপ লোৱা দেখা যায় বা ল'ম বুলি ভবা দেখা যায়। এতিয়া দেখিব আমাৰ কম বয়সীয় ল'ৰা ছোৱালীৰ ক্ষেত্ৰতেই কওঁ, কৈশোৰ কিশোৰ বা বয়সন্ধিকালৰ ল'ৰা ছোৱালীবিলাকৰ ক্ষেত্ৰত দেখিব কোনোবা পৰীক্ষাত ফেইল কৰিছে, তেওঁ আত্মহত্যাৰ পথ লৈছে, পৰীক্ষাত কম নম্বৰ পাইছে, হয়তো কিবা এটা তেওঁৰ অ'ভাৰড'জ কৰি কিবা এটা খাইছে, গতিকে কাৰণটো খুব সামান্য। এতিয়া সেইসকলৰ লগত আলোচনা কৰি বা সেইসকলৰ মনস্তত্বৰ অধ্যয়ন কৰি এইটো গম পোৱা গৈছে যে তেওঁলোকে সেই পৰিস্থিতিটোৰ পৰা হাত সাৰিবৰ কাৰণে সেই উপায়টো লয়, মৰিবৰ কাৰণে নলয়। তেওঁলোকৰ ইণ্টেনশ্যনটো মৃত্যু নহয়, নিজকে মাৰি পেলোৱা নহয়। তেওঁলোকে কয় যে মই এই পৰিস্থিতিটো মোৰ কাৰণে ইমান অসহ্যকৰ, মই এই পৰিস্থিতিৰ পৰা আঁতৰি যাব লাগে, মানে টু গেট ৰিড অফ দেট অকৱাৰ্ড ছিটুৱেশ্যন, যে মই এই পৰিস্থিতিৰ পৰা আঁতৰিবলৈ মোৰ উপায় কি, যে মৃত্যু এটা উপায়। চ' এটা অপৰিপক্ক মনৰ এটা সমাধান সূত্ৰ হিচাপে আত্মহত্যাটো বাছি লয়। গতিকে আমি কওঁ যে এই প্ৰৱণতাৰ অহাৰ লক্ষণবিলাক চালি জাৰি চোৱাৰ আগতেই প্ৰথমতে আত্মহত্যাৰ বিষয়ে অকণমান ধাৰণাৰ দৰকাৰী। এতিয়া যিসকল লোকে কমিটেড ছুইচাইড বা ছিৰিয়াছ এটেম্প্ট লয়, ধৰি লৈছোঁ কিছুমানে, ধৰি লওক ছিৰিয়াছ এটেম্প্ট মানে কোনোবাই নিজকে আত্মহত্যাৰ কাৰণে ডিঙিত চিপ ল'ব পাৰে, কোনোবাই দ পুখুৰীত জঁপিয়াই দিব পাৰে, বা কীটনাশক দ্ৰব্য সেৱন কৰিব পাৰে, বা কেতিয়াবা বন্দুকেদি বা অন্যান্য অস্ত্ৰেদি নিজকে হানি কৰিব পাৰে। সেই ধৰণৰ যদি ছিৰিয়াছ এটেম্প্ট লয়, তেতিয়া আমি ভাবোঁ যে আমি ছিৰিয়াছলি ল'ব লগা হয়, যে মৃত্যুৰ কাৰণে তেওঁ হয়তো
বিৰাট গভীৰভাৱে মনত এটা ধাৰণা আহি গৈছে যে মই জীয়াই থাকি লাভেই নাই, মই মৰিবই লাগিব। সেইসকল মানুহৰ ক্ষেত্ৰত দেখা পোৱা যায় যে মেক্সিমাম তেওঁলোকৰ কাৰণ হৈছে ডিপ্ৰেশ্যন বা বিষণ্ণতাবোধ, যে তেওঁ কিবা নহয় কিবা এটা মানসিক অন্তদণ্ডত ভুগিছে, মানসিক সমস্যাত ভুগিছে আৰু হয়তো তেওঁৰ বিষণ্ণতাবোধৰ ৰোগৰ চিকাৰ হৈছে আৰু তাৰ কাৰণে তেওঁ সেই ধৰণৰ ষ্টেপছ ল'বলৈ গৈছে। এতিয়া আপুনি কোৱাৰ দৰে বহুত মানুহক আমি দেখোঁ যে হাঁহি মাতি থাকে দিনত বা কেইবাদিনো বা কেতিয়াবাও এই হাঁহি মাতি থকা মানুহৰে আত্মহত্যাৰ পথ লয়। তাক আমি মাস্ক ডিপ্ৰেশ্যন বুলি কওঁ, যে মানুহৰ সন্মুখত এখন মুখা আমি মুখায়ব এখন গ্ৰহণ কৰোঁ যে মই বাহিৰত দেখাওঁ যে মই সুখী, মই কেতিয়াবা ছ'চিয়েল মিডিয়াত মোৰ সুখীৰ কাৰণে সুখৰ ধাৰণাৰ দিবৰ কাৰণে কেতিয়াবা মই ফটো দিওঁ বা কেতিয়াবা ক'ৰবাত যোৱাৰ ফটো দিওঁ, ফুৰিবলৈ যোৱাৰ ফটো দিওঁ, কিন্তু ভিতৰি ভিতৰি মই কিন্তু বিষণ্ণ। গতিকে সেই মাস্ক ডিপ্ৰেশ্যন যিবিলাক অলপ শিক্ষিত মানুহ, যিবিলাক অলপ এষ্টাব্লিছ মানুহ তেওঁলোকৰ, এতিয়া আজি কেইবাবছৰ আগতে সুশান্ত সিং ৰাজপুতৰ আত্মহত্যাৰ কথা আমি শুনিছিলোঁ, যে সেইবিলাক আত্মহত্যা মাস্ক ডিপ্ৰেশ্যনৰ কাৰণে হয়। আমি বাহিৰত আমি দেখাব নিবিচাৰোঁ বা নেদেখাওঁ, আমি নিজৰ ইমোশ্যনছবিলাক আমি লুকুৱাই ৰাখিব পাৰোঁ। এতিয়া কাৰণ বিশেষত ক'বলৈ গ'লে বা আমি তাৰ আগতে কি ধৰণে আমি গম পাওঁ যে এজন মানুহে আত্মহত্যা কৰিব নেকি, তাৰ মেইন কেইবাটাও কাৰক বা কাৰণৰ কথা আমি কওঁ। যে কোনোবাই যদি আগতে এইধৰণৰ যত্ন কৰিছে, তেওঁ আকৌ যত্ন কৰাৰ সম্ভাৱনা থাকে বা তাতকৈ বেছি ডাঙৰ ষ্টেপছ লোৱাৰ সম্ভাৱনা থাকে। তাৰপিছত ধৰি লওক ক'ৰবাৰ যদি ফেমিলি হিষ্ট্ৰি আছে, কোনোবা যদি নিচাযুক্ত বস্তু ৰাখেল বস্তু সেৱন কৰিছে, কোনোবা যদি ঘৰুৱা অশান্তি পাৰিবাৰিক অশান্তি অত্যন্ত বেছি মানসিক চাপত আছে, কাৰোবাৰ যদি বৰ ধাৰ ঋণ হৈছে, কাৰোবাৰ আকৌ ব্যক্তিগত জীৱনত যদি খেলিমেলি হৈছে, কাৰোবাৰ আকৌ যদি ফেমিলি হিষ্ট্ৰি আছে, ঘৰত যদি তেনেকুৱা আত্মহত্যা কৰাৰ লক্ষণ বা তেনেকুৱা থাকে, বা চবতকৈ গুৰুত্বপূৰ্ণ যদি ঘৰত কাৰোবাৰ এইধৰণৰ মানসিক অসুখৰ হিষ্ট্ৰি আছে, বা নিজৰো যদি আগত কেতিয়াবা বিষণ্ণতাবোধেই হওক বা চাইক'ছিছ বা চিজোফ্ৰেনিয়াই হওক সেই ধৰণৰ কিবা ৰোগৰ দ্বাৰা, মানসিক ৰোগৰ দ্বাৰা যদি আক্ৰান্ত হৈছে, সেইসকল মানুহৰ এই ধৰণৰ আত্মহত্যাৰ প্ৰৱণতা অহা বা যত্ন কৰাৰ সম্ভাৱনা থাকে। তোৰ এইখিনিখিনি অসুবিধা হৈছে যদি কওঁ, এইখিনি হয়তো অসুবিধা তোৰ ডিপ্ৰেশ্যন এংজাইটি বা অন্যান্য মানসিক অসুখৰ লগত মিলিছে। বল আমি এজন মানসিক ৰোগী ৰোগৰ এজন বিশেষজ্ঞ ডক্টৰক আমি কথা পাতোঁ বা পৰামৰ্শ লওঁ। যদি তেওঁ পৰামৰ্শমতে যদি মেডিচিন খাব লগা হয় তেতিয়া খাব, যদি পৰামৰ্শমতে নাই মেডিচিন খাব নালাগে, অকল পৰামৰ্শদাতাৰ লগত আলোচনা কৰিলেই হয়, ঠিক সেইধৰণে চিকিৎসাটো আগবাঢ়িব। গতিকে প্ৰথমতে আমি মাইণ্ডছেটটো চেঞ্জ কৰিব লাগিব, ধাৰণাটো সলনি কৰিব লাগিব যে মানসিক স্বাস্থ্য বা মানসিক ৰোগ অকল মোৰ ল'ৰা ছোৱালী বুলি নহয়, বেলেগ ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো হ'ব পাৰে আৰু তাৰ বৈজ্ঞানসন্মত চিকিৎসা আছে আৰু তাৰ চিকিৎসা কৰি ফলপ্ৰসূ সমাধানো লাভ কৰিব পাৰি। হয়, এটা ধাৰণা এটা বৰ জনাটো দৰকাৰী যে অপৰাধ প্ৰৱণতা বা অপৰাধ কৰা লোকসকলেই মানসিক ৰোগ নহয়। যে আমি কিবা এটা ধৰণৰ অপৰাধ কৰিলে তেওঁ মানসিক স্বাস্থ্যৰ কথালৈ আমি এটা আঙুলি দুৱাওঁ যে তেওঁ হয়তো মানসিকভাৱে তেওঁ সক্ষম নহয় নেকি, কিন্তু সেইটো কথা সম্পূৰ্ণ মিছা। যে মানসিক ৰোগীহে অপৰাধ কৰে সেইটো সম্পূৰ্ণ সঁচা নহয়। ধৰি লওক আজি এইকেইদিন যোৱা 5 বছৰৰ ভিতৰত আমি বহুতো তেনেকুৱা দেখিছোঁ, হত্যা কল মাৰ্ডাৰ বুলি যিটো কোৱা হয়, যে নিজৰ ঘৰৰ শহুৰে শাহুৱেকক মাৰিছে, কোনোবাই নিজৰ পত্নীক মাৰিছে, বন্ধুৱে বন্ধুক মাৰিছে, প্ৰেমিকে প্ৰেমিকাক, প্ৰেমিকাই প্ৰেমিকক মাৰিছে। সেইসকল যে মানসিক ৰোগী সেই কথা সঁচা নহয়, আৰু বা মানসিক ৰোগৰ কাৰণতহে কোনোবাই কাৰোবাক হত্যা কৰিব সেইটো সম্পূৰ্ণ সত্য নহয়। কাৰণ মানসিক ৰোগসকল ৰোগীসকলে কেতিয়াবা ৰোগৰ কাৰণত, ধৰি লওক চিজোফ্ৰেনিয়া বা চাইক'ছিছ ৰোগত কেতিয়াবা ৰোগৰ কাৰণত তেওঁলোকে ভাইলেণ্ট বিহেভিয়াৰ কৰে, তেওঁলোকে মানুহক যে মাৰিব প্লেন মাৰ্ডাৰ এটা তেওঁলোকে কৰিব নোৱাৰে। ধৰি লওক এজন মানসিক ৰোগী, তেওঁ যদি কোনোবাই জোকায় ৰাস্তাত, আমি দেখোঁ কেতিয়াবা ৰাস্তাত ঘূৰি ফুৰে জঠলা হয়, তেওঁক যদি কোনোবাই জোকায় তেওঁ শিলগুটিতে দলিয়াব, তেওঁ যদি কোনোবাই কাপোৰ কানি টানি দিয়ে তেওঁ তেওঁক খামুচি ধৰিব, বা যদি হাতত যি আছে তেওঁ মাৰিব বা তেনেধৰণৰ কথা, কিন্তু তেওঁ কোল প্লেন মাৰ্ডাৰ এটা তেওঁ নকৰে। তেওঁ ৰাস্তাত গৈ কোনজন মানুহ কেতিয়া আহিব কেতিয়া যাব, তাৰপিছত তেওঁ পুলিচৰ পৰা কেনেকৈ হাত সাৰিব, ক'ত পলাই থাকিলে তেওঁক পুলিচে ধৰিব নোৱাৰিব, ইত্যাদি কথা তেওঁ ইমান প্লেন কৰিব নোৱাৰে। গতিকে সেই ধৰণৰ ধাৰণাৰ পৰা আমি আঁতৰি আহিব লাগিব যে তেওঁ মানসিক ৰোগী বুলি আমি চাৰ্টিফিকেট দিব নোৱাৰোঁ। বহুতে আকৌ আমি দেখোঁ সামাজিক মাধ্যমতে দেখোঁ বা
সাংবাদিকসকলৰ ক্ষেত্ৰতে আমি দেখোঁ যে তেওঁ মানসিক ৰোগী। চ' তেওঁ মানসিক ৰোগী হয়নে নহয় তাৰ পৰীক্ষাৰ দ্বাৰা তেওঁ ডাক্তৰে চোৱাৰ পিছত আমি ক'ব পাৰিম। আৰু যদি হয় সেইধৰণে তেওঁৰ আইন আছে যে মানসিক ৰোগী এজনে যদি অপৰাধ কৰে কি ধৰণৰ তেওঁ শাস্তি দিয়া হ'ব সেই ধৰণৰ আইনমতে তেওঁৰ ব্যৱস্থা কৰা হয়। এতিয়া কথা হ'ল যে কিন্তু মানসিক ৰোগী হওক বা নহওক তেনেকুৱা অপৰাধ প্ৰৱণতা আমাৰ মাজত সচৰাচৰ দেখিবলৈ পোৱা গৈছে। এতিয়া অপৰাধ প্ৰৱণতাটো অকল এতিয়াৰ কথাই নহয়, আমি অতীজৰ পৰা দেখিছোঁ, মানুহ পৃথিৱীত অহাৰ পৰাই আমি অপৰাধ প্ৰৱণতা আছে বা অপৰাধ আছে, তাৰ কাৰণে হয়তো পুলিচ প্ৰশাসন বা আইনী ব্যৱস্থা আছে, নহ'লে সেইটো নহ'লেহেঁতেন। গতিকে অপৰাধ প্ৰৱণতাৰ সংখ্যা বা কিয় বাঢ়িছে বা কিয় আমি ইজনে সিজনৰ প্ৰতি মৰম আমাৰ সাদৰ কমিছে সেই কথাটো এটা চিন্তনীয় বিষয়। এতিয়া তাৰ কাৰণে আকৌ আমি ক'ব পাৰোঁ বহু ক্ষেত্ৰত আজিকালি সহজলভ্য হৈ উঠিছে যে ইজনে সিজনক মাৰ্ডাৰ কৰা বা এইধৰণে অত্যাচাৰ কৰাটো আমি মিডিয়াতে হওক বা পেপাৰতে হওক পঢ়ি পঢ়ি এনেকুৱা ধৰণৰ এটা ধাৰণা হৈ গৈছে যে ডাঙৰ কথা নহয় নেকি, কোনোবা আকৌ হাতো সাৰিছে আইনী সুৰুঙাত, চ' যদি এইধৰণে মাৰ্ডাৰ কৰিও বা কিবা ধৰ্ষণ কৰি যদি হাত সাৰিব পাৰি চ' ইমান থাকে ইমান লাভৱ হয় নেকি, তেওঁ আইনী ব্যৱস্থাটো সুৰুঙা আছে নেকি, সেইধৰণৰ এটা ময়ো সাৰি যাব পাৰিম নেকি, সেইধৰণৰ এটা ব্যৱস্থা মনত ভাৱ লয় গঢ় লৈ উঠে। তাৰপিছত আমি ক'ব পাৰোঁ যে কিছুমান মানুহ আকৌ চাইক'পেথ বা ক্ৰিমিনেলি মাইণ্ডেড হয়ে, তাক আমি এণ্টি ছ'চিয়েল পাৰ্চনেলিটি বুলি কওঁ, যে তেওঁলোকৰ স্বভাৱ বা চৰিত্ৰই এনেকুৱা যে তেওঁলোকে মানুহক বেলেগক দুখ দিবলৈ তেওঁলোকে একো কুণ্ঠাবোধ নকৰে। ধৰি লৈছোঁ ৰাস্তাত এটা কুকুৰ এটা গৈছে, আমি হ'লে দেখিম যে সৰু কুকুৰ মৰম লগা, আমি মৰম কৰিম, কেঁচুৱা এটা দেখিছোঁ কাৰোবাৰ কোলাত, আমি মনত স্বতঃস্ফূৰ্তভাৱে আমাৰ মৰম আদৰ আহিব, সেইসকল মানুহৰ আকৌ সেই বস্তুটো নাহে। তেওঁলোকে বৰ্ডো দেখিছে, দেখিছে গুৰ মাৰি থৈ গুচি গ'ল, সৰু কেঁচুৱা এটা দেখিছে গালত চিকুটি থৈ গুচি গ'ল, কেঁচুৱাটোৱে কান্দিলে, গতিকে সাদৰ মৰমটো তেওঁলোকে এম্পেথি বা চিম্পেথি তেওঁলোকে সহানুভূতিশীল মনোভাৱটো তেওঁলোকৰ নাথাকে আৰু অনুভৱ কৰিব নোৱাৰে। গতিকে সেইসকল মানুহৰ, সেইসকল পাৰ্চনেলিটি মানুহৰ এই ধৰণৰ অপৰাধ প্ৰৱণতাৰ ক্ষেত্ৰত বেছি তেওঁলোকৰ অপৰাধ প্ৰৱণতা হোৱা দেখা যায়। এণ্টি ছ'চিয়েল পাৰ্চনেলিটি যাৰ আছে বা ছ'চাইটি সমাজৰ এগেইনষ্টত যি কাম কৰিবলৈ কুণ্ঠাবোধ নকৰে, বেআইনী কাম কৰিবলৈ কুণ্ঠাবোধ নকৰে, আৰু বৰ্ডাৰ লাইন পাৰ্চনেলিটি বুলি কোৱা হয় সেইসকল স্বভাৱ বা চৰিত্ৰৰ মানুহসকল খুব সঘনাই মনটো সলনি হয়, ৰিলেশ্যনশ্বিপবিলাক বেলেগ বেলেগৰ লগত হয়, এটা ৰিলেশ্যনশ্বিপ বেছিদিন নাথাকে, আকৌ অন্য এটা ৰিলেশ্যনশ্বিপলৈ যায়, আগৰ ৰিলেশ্যনশ্বিপৰ কাৰণে আকৌ সেইবিলাক কনফ্লিক্ট হয়, ধৰি লওক বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড থকাৰ পিছতো আকৌ কাৰোবাৰ লগত অবৈধ সম্বন্ধ হয়, সেই সম্বন্ধটোৰ কাৰণে আকৌ ইজনে এজনৰ খং, তেওঁলোকৰ কাজিয়া পেচাল হৈ কেতিয়াবা মৃত্যু পৰ্যন্ত, মৃত্যু হত্যা পৰ্যন্ত হোৱা দেখা যায়। গতিকে মানুহৰ আচাৰ ব্যৱহাৰ, মানুহৰ লগত সম্বন্ধবিলাকৰ ওপৰত নিৰ্ভৰ কৰিও বহুতৰ এই ধৰণৰ দেখা পোৱা যায় যে হত্যা পৰ্যন্ত বা অপৰাধ হোৱা দেখা যায়। গতিকে এইটো নহয় যে তেওঁলোকৰ পাৰিবাৰিক বা ব্যক্তিগত অন্তদ্বন্দ্বৰ কাৰণ কোনোবা মানসিক ৰোগী যে হ'ব সেইটো বুলি আমি ক'ব নোৱাৰোঁ। ধৰ্ষণৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে যিবিলাক এণ্টি ছ'চিয়েল হয়, বৰ্ডাৰলাইন হয় মানুহবিলাক, যাৰ ব্যক্তিত্ব এই ধৰণৰ যে সমাজ বিৰোধী ব্যক্তিত্ব বুলি কোৱা হয়, সেইসকলৰ ক্ষেত্ৰত ধৰ্ষণ হওক হত্যা হওক সেইখনৰ তেনেকুৱা ঘটনাৰ প্ৰৱণতা বেছি। কিন্তু ধৰ্ষণ এনেকুৱা এটা বস্তু, এটা ডাঙৰ এটা গ্ৰছ টপিক হয়, কিন্তু দেখা পোৱা যায় যে ধৰ্ষণ ব্যক্তিগতভাৱে আমি দেখোঁ যে যিকোনো ব্যক্তি বিশেষৰ ক্ষেত্ৰত নহয়, সমাজৰ নিম্ন শ্ৰেণীৰ পৰা উচ্চ শ্ৰেণীৰ মানুহে ধৰ্ষণৰ ক্ষেত্ৰত লগত জড়িত হোৱা দেখা যায়, বা ধনী মানুহৰ পৰা দুখীয়া মানুহৰ ক্ষেত্ৰত হোৱা দেখা যায়, বয়সৰ ক্ষেত্ৰতো দেখা নাই, দেখা পোৱা যায় যে একদম সৰু ল'ৰা ছোৱালীৰ পৰা একদম আলৰ বৃদ্ধলৈকে ধৰ্ষণৰ লগত জড়িত যাৰ সেই ধৰণৰ মনোবৃত্তিটো আছে। এতিয়া এইটো নহয় যে এই শ্ৰেণীৰ মানুহে ধৰ্ষণ কৰে, ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ মানুহৰ ক্ষেত্ৰত ধৰ্ষণৰ দৰে অপৰাধৰ আমি উদাহৰণ দেখা পাওঁ। এতিয়া তাৰ কাৰণে আকৌ ধৰ্ষণ এনেকুৱা এটা বস্তু, স্বতঃস্ফূৰ্তভাৱে হোৱা বস্তু, যে কোনোবাই সাধাৰণতে যিমানখিনি আমি দেখোঁ যে প্লেন ধৰ্ষণ নাই, কোনোবাই কাৰোবাক মেক্সিমাম ক্ষেত্ৰত ধৰ্ষণ হোৱা যায় যে পৰিস্থিতিটো এনেকুৱা হৈ যায় যে তেওঁলোকে সেই কাৰ্য কৰিবলৈ বাধ্য বা কৰি পেলোৱা দেখা যায়, যে কোনোবাই কাকো যে মই ছমাহৰ পিছত আমুকক আমুক জেগাত ধৰ্ষণ কৰিম বুলি কোনো প্লেন নকৰে। গতিকে মানুহৰ সেই সময়ৰ সেই মনোবৃত্তিটো এনেকুৱা হয়, কেতিয়াবা কোনোবা নিচাযুক্ত বস্তুৰ ইনফ্লুয়েঞ্চত থাকে,
কেতিয়াবা আকৌ কিছুমান আমি দেখোঁ যে ঘৰৰ পৰা বহুত দূৰত থাকে, এটা এক্টিভ ছেক্সুৱেল লাইফ নাথাকে তেওঁলোকৰ। তাৰপিছত দেখা যায় বহু ক্ষেত্ৰত দেখা যায় যে ল'ৰা ছোৱালীৰ যৌনবন্ধী কিছুমান, যদি সেই সময়ৰ পৰিস্থিতিটো এনেকুৱা হয়, পৰিৱেশটো এনেকুৱা হয়, যৌনবন্ধী পৰিৱেশৰ মাজত যদি থাকে, কোনোবা ক্লাবত থাকে, ক্লাবৰ পৰা আহি কাৰোবাক তেনেকুৱা ধৰণৰ হোৱা দেখা পোৱা যায়। বা কেতিয়াবা কাপোৰৰ কথাও আমি দেখা পোৱা যায় যে যৌনবন্ধী কাপোৰ পিন্ধাৰ কাৰণেও বহু ক্ষেত্ৰত হোৱা দেখা যায়, যদিও শুনিবলৈ বেয়া তথাপিতো সঁচাটো সঁচাই। গতিকে যি ধৰণৰ অপৰাধ প্ৰৱণতা আমাৰ মাজত, যিহেতু মই কৈছোঁ অতীজৰ পৰাই আছে, চ' ধৰ্ষণো তেনেকুৱা এক অপৰাধেই হয়। আৰু যদি আমি আমাৰ আইনী ব্যৱস্থাটো যদি কঠোৰ হয়, আমি যদি ধৰ্ষণক এক দৃষ্টান্তমূলক শাস্তি সোনকালে দিব পাৰোঁ আৰু আইনী প্ৰক্ৰিয়াটো যদি তৎকালীনভাৱে আমি যদি সফল কৰি তুলিব পাৰোঁ, তেতিয়া মানুহে ধৰ্ষণৰ প্ৰতি ভয় কৰিব। আৰু যিকোনো অপৰাধৰ প্ৰতি যাতে ভয় নাথাকে, শাস্তিৰ প্ৰতি যদি মানুহৰ এটা ভয় নাথাকে, মানুহে সেই শাস্তিটো, সেই অপৰাধটো দুনাই কৰাৰ কাৰণে আকৌ যে যত্ন নকৰিব তাৰ কোনো মানে নাই। মই যিখিনি অভিজ্ঞতা, যিটো অপৰাধ প্ৰৱণতাৰ কথাই কৈ আছোঁ, চ' অপৰাধ প্ৰৱণতাৰ কথা ক'বলৈ গ'লে যে আমাৰ সকলোৰে এটা অপৰাধী মন থাকেই, আমি অপৰাধ কৰিব বিচাৰোঁ, কিন্তু আমি ভাল বেয়া বিচাৰ কৰি চাবও জানো যে কোনটো ভাল কোনটো বেয়া, সমাজে কোনটো আমাক কৰিবলৈ অনুমতি দিছে, কোনটো কৰিবলৈ অনুমতি দিয়া নাই। আৰু সেই ক্ষেত্ৰত মানুহৰ যিটো বাউণ্ডেৰী, সেইটো বহুত থিন, মানে বহুত নৰম বাউণ্ডেৰী এটা। সেই বাউণ্ডেৰী এইপাৰেই ভাল, এইপাৰেই বেয়া। আৰু বহুতৰ ক্ষেত্ৰত দেখা যায় যে এবাৰ যেতিয়া এটা বেয়া কাম কৰি পেলায়, চ' নেক্সট টাইম আকৌ বেয়া কামটো কৰিবলৈ তেওঁলোকে কুণ্ঠাবোধ নকৰে। গতিকে আমি যিটো সৰুৰ পৰাই যিখিনি বস্তু আমাক শিকোৱা হয়, যে নৈতিক চৰিত্ৰৰ কথা শিকোৱা হয়, বা আমাৰ ছেল্ফ কণ্ট্ৰল, ছেল্ফ ডিচিপ্লিনৰ কথা শিকোৱা হয়, আত্মনিয়ন্ত্ৰণৰ কথা শিকোৱা হয়, আত্মসংযমৰ কথা শিকোৱা হয়, সেই বস্তুবিলাক এতিয়াও আমাৰ সমাজত যথেষ্ট প্ৰাসংগিক। আৰু কেতিয়াবা আমি ভাবোঁ যে এইবিলাক কথা আমাৰ বৰ দৰকাৰ নহয়, কেতিয়াবা আমি প্ৰতিযোগিতামূলক পৰীক্ষাতহে যেন আমি পাছ কৰিবৰ কাৰণে বা প্ৰশাসনিক বিষয়া হ'বলৈ, ডাক্তৰ ইঞ্জিনিয়াৰ হ'বলৈহে আমি পঢ়োঁ, সেই কথাটো সেইখিনিহে আমি শিকাওঁ ল'ৰা ছোৱালীক, আৰু তাত যোন ভাল হয় তেওঁলোককে আমি ভাল মানুহ হিচাপে গণ্য কৰোঁ, সেই কথাটো আপোনাৰ এবাৰ বিবেচনা কৰি চোৱা দৰকাৰ। আমি আমাৰ অভিভাৱক হিচাপে, আমাৰ ল'ৰা ছোৱালীক, আমাৰ শিক্ষক হিচাপে, আমাৰ ছাত্ৰ ছাত্ৰীক, এইখিনি বস্তু সময়ানুৱৰ্তিতা হওক বা আত্মসংযমৰ কথা হওক বা এই ধৰণৰ মানৱীয় গুণবিলাক আয়ত্ব কৰাৰ ক্ষেত্ৰতে হওক, সেইখিনি বস্তু পুনৰাই বাৰে বাৰে শিকোৱাৰ দৰকাৰ আছে। আৰু যেতিয়া আমি ডাঙৰ হ'ম, আমাৰ কলেজ বা ইউনিভাৰ্চিটি পৰ্যায়তো সেইবিলাক কথাৰ কাৰণে আমি স্পেচিয়েল ক্লাছ হওক বা চাকৰি পোৱাৰ পিছতো ৰিপিটেড মানে ট্ৰেইনিং যাতে হওক, সেইখিনি বস্তু আমাৰ প্ৰশাসন বা আমাৰ সমাজ ব্যৱস্থাটোৱে পুনৰাই বাৰে বাৰে কৰি থকাটো যথেষ্ট দৰকাৰী বা প্ৰাসংগিকতা আছে তাৰ। অপেন আপ মানে কি হয়, আজিকালি ছ'চিয়েল মিডিয়াৰ যুগত বা স্মাৰ্টফোনৰ যুগত আমি দুখন পৃথিৱীত বাস কৰাৰ নিচিনা হয়, যে আমি ব্যক্তিগতভাৱে আমি যিখন আজি এতিয়া আমি লগ পাইছোঁ, মুখামুখি এখন পৃথিৱী আৰু এখন ভাৰ্চুৱেল পৃথিৱী যিখন আমাৰ মোবাইল ইণ্টাৰনেটত আছে। এতিয়া বহু ক্ষেত্ৰত দেখা যায় যে ল'ৰা ছোৱালীবিলাক মোবাইল ইণ্টাৰনেটত কিন্তু অপেন আপ হ'ব পাৰে, যদি সন্মুখত আমি নেদেখোঁ আমি যিকোনো কথা পাতিব পাৰোঁ, আমি আলোচনা কৰিব পাৰোঁ বা মেছেজৰ জৰিয়তে, ভইচ মেছেজৰ জৰিয়তে আমি কথা পাতিব পাৰোঁ, কিন্তু সন্মুখত আহিলে আমি সেইখিনি আমি কথা পাতিব নোৱাৰোঁ। চ' তাৰ মুখ্য কাৰণ আমি বেছিভাগ সময় আমি এখন ভাৰ্চুৱেল পৃথিৱীত দিয়াৰ কাৰণে হয়, বহুত ল'ৰা ছোৱালী ইণ্ট্ৰভাৰ্ট হোৱাৰ কাৰণ সেইটোৱে। এতিয়া অভিভাৱকসকলে সেই ক্ষেত্ৰত ক'ব পাৰে যে এটা স্মাৰ্টফোনৰ ব্যৱহাৰ বা ইণ্টাৰনেটৰ ব্যৱহাৰৰ লিমিটেড ব্যৱহাৰৰ কথা তেওঁলোকে বিবেচনা কৰিব দৰকাৰ, যাতে দিনটোৰ, সমগ্ৰ দিনটোৰ ভিতৰত যে কোনো ল'ৰা ছোৱালী যাতে দুঘণ্টাতকৈ বেছি মোবাইলৰ লগত জড়িত নহয়। সেই দুঘণ্টা মোবাইলৰ লগত সকলোখিনি মিলাই, মনোৰঞ্জনৰ কাৰণে ব্যৱহাৰ কৰা মোবাইল হওক বা কথা পতাৰ কাৰণে ব্যৱহাৰ কৰিছে বা পঢ়িবৰ কাৰণে ব্যৱহাৰ কৰিছে, যিয়ে নহওক মানে গেজেটছ অভাৰঅল, মোবাইল হওক, লেপটপ হওক বা আইপেড হওক, যাতে দুঘণ্টাতকৈ বেছি ব্যৱহাৰ নকৰে। আৰু বাকীখিনি সময় যদি পঢ়িবলৈকে হয় তেতিয়া কাগজ কলম কিতাপ ব্যৱহাৰ কৰিব লাগে, টেবল চেয়াৰত বহি ব্যৱহাৰ কৰিব লাগে। তাৰপিছত মনোৰঞ্জনৰ কাৰণে যদি হয় তেতিয়া আমাৰ বাহ্যিক খেল ধেমালিত ব্যৱহাৰিক খেল ধেমালি যাতে কৰে, ক্ৰিকেট হওক, বেডমিণ্টন হওক, টেবুল টেনিছ হওক বা লুডু হওক, চেছ হওক, যিয়ে নহওক, সেই ধৰণৰ যাতে খেলে, যাতে মোবাইলত এংগেজ হৈ নাথাকে। আৰু তাৰ বাহিৰেও নিজৰ হবি কিছুমান গঢ় লৈ উঠাটো দৰকাৰ, আৰু হেবিট কিছুমান, নতুন পুৰণা হেবিটবিলাক পাহৰি নতুন কিছুমান হেবিট লোৱাও দৰকাৰ। গতিকে সেইধৰণে যদি সমগ্ৰ দিনটো ৰাতিপুৱাৰ পৰা গধূলিলৈকে পুনৰ সজাই তোলে,
তো মই ভাবিছোঁ এই ধৰণৰ আমাৰ যিটো কমিউনিকেশ্যন গেপ আপুনি যিটো কৈছে সেইখিনি বস্তু আঁতৰ হ'ব। কাৰণ বহু ক্ষেত্ৰত আমি ল'ৰা ছোৱালী চাওঁ, কলেজৰ ল'ৰা ছোৱালী চাওঁ, তেওঁলোকে আহি কয় যে ছাৰ মই ডিপ্ৰেশ্যনৰ কাৰণে আহিছোঁ, আপুনি মোক ট্ৰিটমেণ্ট দিয়ক, মেডিচিন দিয়ক, কিন্তু মোৰ ঘৰৰ মা দেউতাক নক'ব, কাৰণ মা দেউতাই বুজি নাপায়। আৰু মা দেউতাই যদি কয় যে মই চাইকিয়াট্ৰিষ্টত আহিছোঁ, তেওঁলোকে মোক গালি পাৰিব। তেওঁলোকে যদি ভাবে দেখে যে মই দৰৱ খাইছোঁ, তেওঁলোকে মোক ক'ব যে এইটো বৰ বিষ খাইছোঁ, এইখিনি দৰৱে এইটো ছাইড এফেক্ট কৰিব, তই নাখাবি। গতিকে আমি দেখোঁ যে আৰু ইভেন আমি ৰিচাৰ্চ কৰিও পাইছোঁ, গৱেষণা কৰিও পাইছোঁ যে আজিকালি ল'ৰা ছোৱালীবিলাক মানসিক স্বাস্থ্যৰ প্ৰতি বেছি সজাগ, কিন্তু অভিভাৱকসকল মানসিক স্বাস্থ্যৰ প্ৰতি সজাগ নহয়। তেওঁলোকে এতিয়াও সেই পুৰণিকলীয়া ধাৰণা লৈ আছে যে মানসিক স্বাস্থ্য বা চাইকো বা উন্মাদগ্ৰস্ততা বা পগলা এটা এটা ধৰণৰ ষ্টিগমা তাৰ মাজত তেওঁলোক জীয়াই আছে। গতিকে ডিপ্ৰেশ্যন বা এংজাইটি যে মোৰ ল'ৰা ছোৱালীৰো হ'ব পাৰে, ডেকা বয়সত হোৱাহে বেমাৰ, হয়তো ডেকা বয়সত এই ধৰণৰ বেমাৰ হোৱাটো বৰ আচৰিত কথা নহয়। এইখিনি কথা অভিভাৱকসকলে জনাটো দৰকাৰ আৰু আমি অপেন হোৱাটো দৰকাৰ যে যেনে যিহেতু শাৰীৰিক স্বাস্থ্যটো যিধৰণে আমাৰ দৰকাৰী, ঠিক সেইদৰে মানসিক স্বাস্থ্যও আমাৰ দৰকাৰী। এতিয়া যদি মই এটা প্ৰশ্ন কৰোঁ যে আমাৰ শৰীৰটোৰ চবতকৈ বেছি সক্ৰিয় অংগ কোনটো, অভিয়াছলি উত্তৰটো হ'ব মগজু, কাৰণ মগজুটো আমাৰ শুই থাকোঁতেও মগজু সক্ৰিয় হৈ থাকে, গতিকে চবতকৈ বেছি কাম কৰে মগজুৱে। এতিয়া যদি যিটো বেছিক চবতকৈ বেছি কাম কৰে তাৰে বেছি অসুবিধা হোৱাৰ সম্ভাৱনা, তাৰে বেছি অসুখ হোৱাৰ সম্ভাৱনা। গতিকে আমি যদি চাওঁ যে শৰীৰটোৰ ভিতৰত মগজুৰে হয়তো অধিক অসুবিধা হোৱাৰ সম্ভাৱনাটো বেছি, কিন্তু আমি নহয় বা মোৰ হ'ব নোৱাৰে বুলি ধৰি লওঁ, মোৰ যদি এটা জন্মগত এটা প্ৰতিৰোধ ক্ষমতা আছে বুলি ধৰি লওঁ, সেইটো এটা ভুল ধাৰণাই হ'ব, ভ্ৰান্ত ধাৰণাই হ'ব। গতিকে অভিভাৱকসকলেও অপেন হোৱাটো দৰকাৰ, তেওঁলোকে বিভিন্ন ধৰণৰ কিতাপ পঢ়ি বা এই ধৰণৰ আমাৰ ইণ্টাৰভিউ হওক বা অন্যান্য বস্তুৰ পৰা ইণ্টাৰনেটৰ পৰা জ্ঞান আহৰণ কৰি তেওঁলোকে যাতে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কথা পাতিব পাৰে যে হয়